মৃত্যুৰ পিছত পুনৰ বিতৰ্কৰ মাজত সোমাই পৰিছে ডক্টৰ ভূপেন হাজৰিকাৰ বিষয়বস্তুক লৈ ডক্টৰ ভূপেন হাজৰিকাৰ এখন উইল তথা ন্যাসক কেন্দ্ৰ কৰি নতুন প্ৰশ্ন অৱতাৰণা হৈছে এই ন্যাসৰ স্বীকৃতিক অগ্ৰাহ্য কৰিছে ভূপেন হাজৰিকাৰ পুত্ৰ তেজ হাজৰিকাই তেওঁ কালি মুকলিভাৱে সাংবাদিক মেলত কৈছিল যে এই ট্ৰাষ্টৰ সৈতে তেওঁলোক নাই তেওঁ এখন বেলেগ ট্ৰাষ্ট গঠন কৰিব এই ক্ষেত্ৰত দেখা গৈছে যে ডক্টৰ ভূপেন হাজৰিকাৰ ক্ষেত্ৰত দেখা গৈছিল যে যেনেকৈ কিছু সময় আগতে সুনীল নাথে ব্যাখ্যা কৰিলে যে কি পৰিস্থিতিত ন্যাসৰ সদস্য তিনি বছৰৰ মূৰে মূৰে সাল সলনি ঘটি আছে কিন্তু দেখা গৈছে ডক্টৰ ভূপেন হাজৰিকাৰ ইচ্ছাপত্ৰ অথবা উইলো ঘনে ঘনে সলনি হৈছে নিউজ লাইভে আজিৰ পৰা কেইমাহ এবছৰমানৰ পূৰ্বে ডক্টৰ হাজৰিকাই এখন উইল ইচ্ছাপত্ৰ প্ৰকাশ কৰিছিল তাত ডক্টৰ হাজৰিকাৰ স্বাক্ষৰ আছিল উকিলৰ স্বাক্ষৰ আছিল পৰৱৰ্তী সময়ত কোৱা হ'ল যে এইখন আচল উইল নহয় তাৰপিছত উইল সলনি কৰা হৈছে ঘনে ঘনে ডক্টৰ হাজৰিকাৰ উইল কিয় সলনি হয় আমি এই বিষয়ে কথা পাতিব বিচাৰিম আমাৰ লগত থকা আন দুজন ব্যক্তি তেজপুৰ অধিবক্তা জীৱন বৰা আৰু ডিব্ৰুগড় অধিবক্তা ভাস্কৰ জ্যোতি ৰাজকোঁৱৰ ষ্টুডিঅ'ত আছে আমাৰ লগত অধিবক্তা গোস্বামী ডাঙৰীয়া আৰু ন্যাসৰ CEO সুনীল নাথ ডাঙৰীয়া মই এবাৰ জীৱন বৰা ডাঙৰীয়া ওচৰত যাব বিচাৰিছোঁ যে এজন ব্যক্তিয়ে তেওঁৰ ইচ্ছাপত্ৰ বা উইল সলনি কৰিব পাৰে নেকি ঘনে ঘনে এইটো উইল এখন সলনি কৰাৰ আইনগতভাৱে সম্ভৱপৰ নেকি জীৱন বৰা ডাঙৰীয়া জীৱন বৰা ডাঙৰীয়া আপোনাক সুধিব বিচাৰোঁ যে এজন ব্যক্তিয়ে তেওঁৰ উইল সলনি কৰিব পাৰে নেকি বা কেইবাৰ এখন উইল জীৱন বৰা ডাঙৰীয়া মই আপোনাৰ সৈতে তেখেতৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈছে মই ভাস্কৰ জ্যোতি ৰাজকোঁৱৰক একেটা প্ৰশ্নকে কৰিব বিচাৰিছোঁ এজন অধিবক্তা হিচাপে আপোনাৰ পৰা জানিব বিচাৰোঁ এজন ব্যক্তিয়ে তেওঁৰ ইচ্ছাপত্ৰ কেইবাৰ সলনি কৰিব পাৰে বা সলনি কৰি থাকিব পাৰে নেকি ভাস্কৰ জ্যোতি ৰাজকোঁৱৰ সলনি কৰিব নোৱাৰে বুলি কোনো কথা নাই তেওঁলোকে সলনি কৰিব পাৰে কিন্তু কি গ্ৰাউণ্ডত কি কাৰণে কিয় সলনি কৰি আছিলে সেইটো আমি ক'ব নোৱাৰিম কিন্তু কেইবাৰ কিমানবাৰ সলনি হৈছে সেইটো আমি এতিয়ালৈকে নাজানো প্ৰপাৰলি কিন্তু উইলখন তেওঁ আকৌ চেঞ্জ কৰিব পাৰে এতিয়া কোনখন উইলক কোনখন ইচ্ছাপত্ৰক আইনে গ্ৰহণ কৰিব যে শেহতীয়া উইলখনক গ্ৰহণ কৰিব নে কোনখন উইলক আচলতে ইচ্ছাপত্ৰক প্ৰকৃত ইচ্ছাপত্ৰ হিচাপে আদালতে গ্ৰহণ কৰিব এতিয়া কোনখন উইল আদালতত দিছে নিশ্চয় তেওঁলোকে এতিয়া এইটো আমি স্পষ্ট নহয় যে কোনখন উইল আজি তেওঁ প্ৰডিউচ কৰিছে তেওঁলোকে কোৰ্টত প্ৰবেদ কৰিবৰ কাৰণে সেইটো গম পালে সুবিধা হয় হয় সুনীল নাথ ডাঙৰীয়া মই আপোনাৰ পৰা জানিব বিচাৰিম উইলখন ন্যাসৰ ফালৰ পৰা আদালতত দাখিল কৰা হৈছে নে পৰিয়ালৰ ফালৰ পৰা দাখিল কৰা হৈছে পৰিয়ালৰ ফালৰ পৰাও নহয় ন্যাসৰ ফালৰ পৰাও নহয় কাৰণ কাৰো কৰ্তৃত্ব নাই নিশ্চয় যিজন অধিবক্তাৰ জৰিয়তে উইলখন প্ৰণয়ন কৰা হয় আৰু সেইখিনি সময়ত যাক এক্সিকিউটৰ বুলি মেনশ্যন কৰে নিশ্চয় অধিবক্তা আৰু এক্সিকিউটৰে মিলি প্ৰবেদৰ কাৰণে প্লেচ কৰে আৰু দ্বিতীয় কথাটো হৈছে মই আইনৰ কথাটো কৈ দিওঁ উইল আপুনি যিমানবাৰ মন যায় সলনি কৰিব পাৰে আৰু আমাৰ ভাৰতীয় আইনমতে আপুনি উইলত জেনেৰেলি লিখা হয় যে আগৰ সকলো উইল এইখন উইলৰ দ্বাৰা নাকচ কৰা হৈছে গতিকে যিখন শেহতীয়া উইল হয় সেইখনেই উইল বুলি গণ্য কৰা হয় এতিয়া মই উইলখন দেখাই নাই অধিবক্তাই মোক কৈছে যে মই এক্সিকিউটৰ মই ছাইন কৰিব লাগে পিটিশ্যনত ছাইন কৰিছোঁ যদি সেইখনৰ পিছত আৰু কিবা উইল আছে মই নাজানো যদি কিবা ওলাই মুঠতে একেবাৰে শেষৰ যিখন উইল সেইখনেই অন্তিম উইল বা চূড়ান্ত বুলি গণ্য কৰা হয় এনেধৰণৰ কথা এটা ভূপেন হাজৰিকাৰ পৰিয়ালৰ একাংশ সদস্যৰ ফালৰ পৰা আনুষ্ঠানিকভাৱে কোৱা নাই যদিও অনানুষ্ঠানিকভাৱে আমাৰ ওচৰত কৈছে যে এনেকৈও ক'ব পাৰি নেকি যে ডক্টৰ হাজৰিকাক অসুস্থ অৱস্থাত এখন ইচ্ছাপত্ৰ এনেধৰণে কৰিবলৈ বাধ্য কৰাইছে বুলি ক'ব পাৰি নেকি তাৰমানে ধৰক কিয় যিহেতু উইলখন সলনি হৈছে বুলি কোৱা হৈছে ভাৰতীয় আইনমতে কথা কোৱাৰ ওপৰত কোনো টেক্স নাই গতিকে সকলোৱে যি মন যায় ক'ব পাৰে কিন্তু কথাটো হৈছে যে ন্যায়ালয়ৰ সন্মুখত যাব তেনেকৈ কোনোবাই কথা ক'লে তেখেতসকলে সেই অভিযোগৰ সমৰ্থনত তথ্য পাতি প্ৰমাণ সাক্ষী ইত্যাদি দাখিল কৰিব লাগিব আৰু যদি তেখেতসকলে প্ৰমাণ পাতি দাখিল কৰি কৰাৰ পিছত কোৰ্টে সেইটোত সৈমান হৈ সেইটো কনভিন্স হৈ কোৰ্টে যদি কয় যে হয় তেতিয়াহ'লে উইলখন নাকচ হ'ব আৰু যদি কোৰ্টে তেওঁলোকৰ অভিযোগটো গ্ৰহণ নকৰে তেতিয়াহ'লে উইলখন গৃহীত হ'ব এক্সিকিউটৰ হিচাপে আমাৰ দায়িত্ব সেইটো নহয় আমাৰ দায়িত্ব হৈছে কোৰ্টে প্ৰবেদ যদি দিয়ে প্ৰবেদ দিয়াৰ পিছত সেইখন ইমপ্লিমেণ্ট কৰা যদি প্ৰবেদ দি দিয়ে নাই
গোস্বামী ডাঙরিয়া মই আপোনাৰ পৰা খুজিব বিচাৰিছোঁ যিটো প্ৰশ্ন কৰিছে উইলখনৰ যে খলনি হোৱাৰ কথাটো কৈছে আজি দেখা গৈছিল যে ভূপেন হাজৰিকাৰ পুত্ৰ তেজ হাজৰিকা তেওঁ নিউয়ৰ্কৰ অভিমুখে গৈছে যোৱাৰ আগতে এখন সাংবাদিক মেল আয়োজন কৰিছিল বৰজাৰ বিমান ঘাটত সাংবাদিক মেলত তেওঁ এটা প্ৰসংগত উলিয়ালে যে দুহেজাৰ বোধহয় দহ চনৰ কথা ক'লে নে দুহেজাৰ যোৱা বছৰৰ কথা ক'লে নে দুবছৰমান আগৰ কথা ক'লে তেওঁ ক'লে যে ডক্টৰ হাজৰিকাই এটা ভিডিঅ'ত ভাগ লৈছিল এটা চিমেণ্টৰ বিজ্ঞাপনৰ ভিডিঅ'ত ভাগ লৈছিল সেই সময়ত ডক্টৰ হাজৰিকাৰ মুখমণ্ডল দেখি যথেষ্ট কষ্টত আছে বুলি তেওঁ অনুভৱ কৰিছিল তেওঁ ইয়াৰ জৰিয়তে এনে এটা ইংগিত দিছে নেকি যে সেইখিনি সময়ত ভূপেন হাজৰিকা মানসিকভাৱে যথেষ্ট সক্ষম হৈ নাছিল এনে অৱস্থাত উইলখন প্ৰস্তুত কৰা হৈছিল বুলি কালি আদালতত তেওঁ পৰিয়ালে আবেদন কৰিব পাৰে নেকি নহয় তেওঁলোকে অভিযোগ আনিব পাৰে কিন্তু উইলখনত নিশ্চয় লিখা আছে যে তেওঁ স্বজ্ঞানে সুস্থ শৰীৰে এই উইলখন এক্সিকিউট কৰিছিল এইটো ডেফিনেটলি তাত আছে আৰু অভিযোগৰ ক্ষেত্ৰত ধৰক কোনে কি অভিযোগ দিয়ে বা আনে সেইটোততো কোনো ধৰণৰ ধৰা বন্ধা নিয়ম নাই কিন্তু কথা হ'ল মানে সেই অভিযোগটো এষ্টাব্লিছ কৰিব পাৰে নে নোৱাৰে সেইটো মেইন কথা মই মাজতে কথা এটা ক'ব বিচাৰিম দেই এইখিনি যদি আপুনি অনুমতি দিয়ে আজি যিটো কথা কৈছে চন্দ্ৰপুৰত সেইদিনত এটা অবাঞ্চিত দৃশ্যৰ অৱতাৰণা হৈছিলে তাৰপিছত ভূপেন দাৰ অভিমান আছে ভূপেন দাৰ অভিমান আছিলে তাৰ অলপ দিন পিছত হাৰ্ডলি সাত দিন নে দহ দিন পিছত অকল মই নহয় ভূপেন দাৰ ভতিজাক অমৰ দাৰ ল'ৰা ততৌ আছিলে আমি ভূপেন দাৰ কিবা এটা কামত কটাবাৰী গৈছিলোঁ তাৰ ভূপেন দাই ক'লে বোলে সুযোগ পাইছোঁ ফুৰিব যাওঁ তাৰপিছত আমি গোটেইকেইটাই সেই চন্দ্ৰপুৰলৈকে গৈছিলোঁ যিখন চন্দ্ৰপুৰৰ কথা কৈ আছে সেই চন্দ্ৰপুৰলৈকে গৈছিলোঁ চন্দ্ৰপুৰৰ জনজাতীয় গাঁও এখনত বহি পেলাই খুব ধুনীয়াকৈ তাতে বহি পেলাই ভূপেন দাই বহুত সময় তাতে উপভোগ কৰিছে তাতে ভাত খাইছে একেলগে আছোঁ গোটেই গাঁৱৰ মানুহৰ লগত আছোঁ গতিকে এতিয়া যদি মোক কোনোবাই চাওক উইলত কি আছে নাই মই কনচাৰ্ণ নহয় মই বেনিফিচিয়াৰী নহয় দেই উইলৰ কিন্তু কোনোবাই যদি কয় ভূপেন দাক কোনোবাই এইটো কৰাইছিলে ভূপেন দাক চহী কৰোৱাইছিলে মোক সেইটো মই একেবাৰে বিচাৰ নকৰোঁ ভূপেন দা আমাতকৈ বহুত ওপৰৰ মেধাৰ মানুহ আছিলে ভূপেন দাই কাৰোবাৰ কথা শুনি যদি মৰমত কাৰোবাৰ কথা শুনি কৰিছে মই সেইটো নাজানো সেইটো ডিছকাউণ্টেড সেইটো কথা মই কোৱা নাই কিন্তু কোনোবাই ভূপেন দাক প্ৰেচাৰাইজ কৰিব আৰু কোনোবাই যদি ক'ব চেষ্টা কৰিছে যে ভূপেন দা সুস্থ সচেতন মনত নাছিল মৃত্যুৰ আগলৈকে তেতিয়াহ'লে মানে ইনডাইৰেক্টলি কি কোৱা হ'ব একদম সহজভাৱে কৈছোঁ কি কোৱা হ'ব ভূপেন দা পগলা হৈছিল নি কোনোবাই যদি তেনেকৈ কয় সি পগলা তেওঁ পগলা ভূপেন দাৰ নিশ্চয় তীক্ষ্ণ মেধা সম্পন্ন মানুহজনৰ ক্ষেত্ৰত এনেধৰণৰ কথা ওলোৱাটো মই ভাবোঁ ব্লেছফেমি কিন্তু আজি পুত্ৰই গুৰুতৰ অভিযোগ আনিছে কোনে আনিছে মই নাজানো আই এম নট কনচাৰ্ণ মই বাৰে প্ৰতি কৈছোঁ মই ভূপেন দাক শ্ৰদ্ধা কৰোঁ ডক্টৰ ভূপেন হাজৰিকাক শ্ৰদ্ধা কৰোঁ কিন্তু ডক্টৰ ভূপেন হাজৰিকাৰ কোনোবা আত্মীয় স্বজন কোনোবা বন্ধু হ'ব পাৰে কোনোবা কিবা হ'ব পাৰে বুলি মই শ্ৰদ্ধা কৰিব লাগিব বুলি মই নাভাবোঁ যাক শ্ৰদ্ধা কৰিব মন যায় কৰিম যাক কৰিব মন নাযায় নকৰিম নিশ্চয় সুনীলনাথ আপোনাৰ সৈতে পাতিম কিন্তু আমাৰ লগত আছে তেজপুৰত আছে অধিবক্তা জীৱন বৰা জীৱন বৰা ডাঙৰে মই আপোনাৰ পৰা সুধিব বিচাৰিছোঁ যে আইনী প্ৰক্ৰিয়াটো যদিহে এই ইচ্ছাপত্ৰ বা উইলৰ বিৰুদ্ধে পৰিয়ালে আজি তেজ হাজৰিকাৰ যি মন্তব্য দেখা গ'ল সেই মন্তব্যৰ পৰা এটা কথা স্পষ্ট যে ন্যাসত কাম কাজত তেওঁ সন্তুষ্ট নহয় ন্যাসৰ সদস্যসকলৰ কাম কাজত তেওঁ সন্তুষ্ট নহয় এই ইচ্ছাপত্ৰ যদিহে ন্যাসৰ সপক্ষে যায় ন্যাসক কিয় সহায় কৰে ইচ্ছাপত্ৰই তেনেহ'লে ইয়াক স্বাভাৱিকতেই ভূপেন হাজৰিকাৰ পুত্ৰ তেজ হাজৰিকা বা ভাই ককাইহঁতে প্ৰত্যাহ্বান জনোৱাৰ সম্ভাৱনাই দেখা দিছে আপুনি কিভাৱে যদি ইয়াক প্ৰত্যাহ্বান জনায় এই সমগ্ৰ প্ৰক্ৰিয়াটো সেই সময়তে কিমান দীঘলীয়া হয় কেনেধৰণে প্ৰক্ৰিয়াটো আদালতত চলে জীৱন বৰা ডাঙৰীয়া চাওক যেতিয়া তেখেতৰ হাজৰিকাদেৱৰ ল'ৰা ছোৱালীহঁতে তেওঁলোকে যেতিয়া প্ৰত্যাহ্বান জনালে প্ৰত্যাহ্বান জনোৱাটোৱে একমাত্ৰ ডাঙৰ কথা নহয় তেওঁলোকে কি ভিত্তিত প্ৰত্যাহ্বান জনাইছে যেনে এটা কথা ইয়াত আলোচনা হৈ আছে যে তেখেতসকলৰ হাজৰিকাদেৱৰ ঘৰৰ মানুহৰ পৰা কৈছে যে তেখেত যেতিয়া সুস্থ নাছিল অসুস্থ থকা সময়ত তেখেতৰ পৰা চহী কৰাইছে যদি সেই অসুস্থ বা সুস্থ সেই কথাটো প্ৰমাণ কৰিব লাগিব আৰু সেইটো আদালতত দাঙি ধৰা তেখেতৰ অধিকাৰ আছে তেখেতসকলৰ
গতিকে তেখেতসকলেতো প্ৰমাণ কৰিব লাগিব আদালতত যে যি সময়ত হাজৰিকাদেৱৰ চহী লৈছিল সেই সময়ত তেখেত সুস্থ নাছিল আৰু আমি এইটো কথা জানো যে সুস্থ নথকা কথাটো আমি অবিশ্বাস হয়তো ভৎকাৰ কৰি দিব নোৱাৰোঁ কাৰণ তেখেতে ভালেমান দিন অসুস্থতাৰে কটাইছিল গতিকে এই ভালেমান দিন যে অসুস্থতাৰে কটাইছিল সেই সময়ছোৱাৰ ভিতৰত যদি তেখেতৰ পৰা চহী লৈছে সুস্থ হাজৰিকাদেৱে তেনেকুৱা চহী হয়তো নকৰে কিন্তু অসুস্থ অৱস্থাত তেখেতৰ পৰা কৰাব পাৰে এইটো আচৰিত কথা নহয় এতিয়া সেইটো যিসকলে তেখেত অসুস্থ অৱস্থাত তেখেতৰ চহী লৈছিল বুলি আজি আপত্তি আনিছে আদালতলৈ ন্যায়ালয়লৈ তেখেতসকলে আদালতত সেইটো প্ৰমাণ কৰিব পাৰিব লাগিব আদালতে তেওঁলোকক সেইটো সুযোগ দিব যদি সেই সুযোগ লৈ তেওঁলোকে প্ৰমাণ কৰিব পাৰে তেতিয়াহ'লে এই গোটেই যিখিনি কাগজ লৈ গোটেই ঘটনাটো হৈছে সেইখিনি নাকচ হ'ব আৰু যদি কৰিব নোৱাৰে তেনেহ'লে সেইখন মানি ল'ব আদালতে মানি ল'ব এইটোৱেই কথা হ'ব হয় জীৱন বৰা ডাঙৰীয়া আপুনি নিউজ লাইভৰ অনুষ্ঠানত সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ লগত থকা ভাস্কৰ জ্যোতি ৰাজকৰক অনুগ্ৰহ কৰি কিছু সময় থাকিবলৈ অনুৰোধ জনাইছোঁ আমি এইখিনিতে ল'ব বিচাৰিম এতিয়া সৰু বাণিজ্যিক বিৰতিৰ পিছত আমি কথা পাতিম ন্যাসে প্ৰকৃততে যি ভূপেন হাজৰিকাৰ যি 5 বিঘা মাটি পাইছিল সেই 5 বিঘা মাটিত কি কৰা আঁচনি লৈছে বা বৰ্তমান কি অৱস্থাত আছে এই বিষয়ে আমি পাতিম কিন্তু এতিয়া ল'ম এটা সৰু বাণিজ্যিক বিৰতি